নমস্কাৰ বন্ধুসকল, কি সকলোৰে মই আকৌ মোৰ মিনিমিকলৈ স্বাগতম জনাইছোঁ। আৰু এনেকৈ মোৰ আজি 11টা বজাত মোৰ গুড মৰ্ণিং হ'ল। আৰু মৰ্ণিং হ'ল ভাবিলোঁ যে এপাক ওলাই যাওঁ আৰু এনে থাকতকৈ, আৰু এইপিনে বাহিৰত গ'লোঁ। বাহিৰত দেখিলোঁ বহুত গৰম, মানে ৰ'দ দি আছে। আৰু কাল যোৱাকালি আমাৰ যিহেতু নাম আছিল, নাম থকাৰ কাৰণে মায়ে এনেকৈ কাপোৰসমূহ আমাৰ মেলি দিছে বাহিৰত। আৰু মোৰ ধুমকেতুখন লৈ মই এতিয়া ওলালোঁ বাহিৰলৈ। আৰু বাহিৰত চ ইমান ধুনীয়া এটা ভিউ পাইছোঁ, মজা লাগিছে। আৰু বহুত ৰ'দো বহুত দিছে আৰু গৰম বহুত পৰিছে, তাৰ কাৰণে ভাবিলোঁ দোকানত যাওঁ, এটা ঠাণ্ডা খাওঁ আৰু লগতে চাহ খাওঁ। যিহেতু মোৰ মৰ্ণিং 11টা বজাত হ'ল, আৰু এনেকৈ এটা দোকান আহি চাহ একাপ খাই থাকোঁতে দেখিলোঁ এটা ডাঙৰ বস্তু। তো এনেকৈ দেখিলোঁ যে কেইজনমান পুৰোহিতে গাছ এডাল আৱৰি ধৰি পূজা কৰি আছে। তো ওচৰত যাই গম পালোঁ যে তেওঁলোকে এটা কিবা বৃক্ষ পূজা কৰি আছে, যিহেতু বিষ্ণু পূজাৰ কিবা এটা যজ্ঞ পাতিছে, তেওঁলোকে তাৰ কাৰণে পূজা কৰি আছে। তো মোৰ ভিডিঅ' আজিলৈ ইমান এইখিনি আছিল। তো মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আজিলৈ ইমানতে, বাই বাই।